এইটো ভিডিঅ'ত বেছি ভিউ নাহে মই জানো, মানে এনেকুৱা ভক্তিমূলক ভিডিঅ'ত বেছি মানুহে তেনেকৈ নাচায় মানে। চ' কালি আমাৰ নামঘৰত বৰসভা আছিলে আৰু আজি ভিডিঅ'টো শ্বুট কৰিছোঁ। এইটো ভিডিঅ' এনেকুৱা ব্লগ টাইপ ভিডিঅ' নাই কৰা, এইটো ডাইৰেক্ট ৰ ভিডিঅ' হয়। আপোনালোকে বৰসভাৰ নাম শুনিব, দিহানাম শুনিব। চ' ভিডিঅ'টো আগলৈকে চাই থাকিব। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। নমস্কাৰ, হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' আজি চুৰিয়া চোলা ধুতি পিন্ধি আছোঁ। চ' এতিয়া গৈ আছোঁ নামঘৰলৈ, আমাৰ আজি বছৰেকীয়া বৰসভা আছে নামঘৰত। চ' তালৈকে গৈ আছোঁ, তাতনো কি হয় আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো আপোনালোকে তেখেতক সম্ভাষণ জনাব নামঘৰৰ কমিটিৰ উপদেষ্টা পুনেশ্বৰ শইকীয়া দেৱ। দিলীপ ফুকন দেৱ, ইতিমধ্যে আমাৰ সম্বৰ্ধনা অনুষ্ঠান আহ
Bye.
Thank you.